नमस्कार टाइम एटर बिग न्यूज़ ले स्वागत मैं ज्योतिदीप बैश्यर मोर टाइम एटर सम्पादक ऋतुस्मिन शर्मा এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টক লৈ ভাৰতীয় জনতা পাৰ্টিৰ তৰফৰ পৰা বৃহৎ মন্তব্য কৰি কৰা হৈছে যে কাৰ ৰূপায়নৰ কাম ইতিমধ্যেই চৰকাৰে আৰম্ভ কৰিছে। আমি এতালোকক এই মুহূৰ্তত জনাই আছো বিগ নিউজত এটা ডাঙৰ খবৰ, শীঘ্ৰে ৰূপায়ন হ'ব কা, আৰু এই কথা ভাৰতীয় জনতা পাৰ্টিৰ তৰফৰ পৰা আজি আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে। জে পি নাড্ডাই কৈছে, ৰাষ্ট্ৰীয় সভাপতিয়ে কৈছে যে কাৰ ফলাফল লাভ কৰাটো সুনিশ্চিত, কাৰ নিয়মাৱলী ইতিমধ্যে প্ৰস্তুত কৰি থকা হৈছে। কৰোণাৰ বাবে কাৰ ৰূপায়নত কিছু লেহেমীয়া হৈছে, কিন্তু কৰোণা এতিয়া শেষ হৈছে আৰু কাৰ ফলাফল আপোনালোকে পোৱা আৰম্ভ কৰিব। পশ্চিমবংগৰ শিলিগুৰিত এই কথা ঘোষণা কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। এটা ডাঙৰ খবৰ, নাগৰিকত্ব সংশোধনী আইনক লৈ প্ৰতিবাদ চলি আছে, বিৰোধ চলি আছে, বৰ্তমান সময়তো বিৰোধ আছে, কিন্তু সকলো বিৰোধক নেওচি স্পষ্টভাৱে জে পি নাড্ডাই কৈছে কৰোণাৰ বাবে কাৰ ৰূপায়নত পলম হৈছে, ৰুলছ প্ৰস্তুত কৰি থকা হৈছে আৰু অতি শীঘ্ৰে কাৰ ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব। আমি এই সম্পৰ্কত কথা পাতিম, পোনপটীয়া সম্প্ৰচাৰত যাম, কিন্তু প্ৰথমতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ জে পি নাড্ডাৰ সেই মন্তব্য আপোনালোকক দেখুৱাই লৈছো। सिटीजन्स अमेंडमेंट एक्ट, ये सिटीजन्स अमेंडमेंट एक्ट तो पास हो चुका है, आपको सिटीजन्स अमेंडमेंट एक्ट मिलेगा और मिलना तय है। अभी रूल्स बन रहे हैं, कोरोना के कारण थोड़ी सी उसमें रुकावट आ गई कोरोना के कारण, लेकिन जैसे जैसे कोरोना हट रहा है वैसे वैसे रूल्स भी तैयार हो रहे हैं और वो बहुत जल्द आपको उसकी सेवा मिलेगी। इसको भी आप ध्यान में रखेंगे और इसको हम पूरा करेंगे। जहां तक CAA का सवाल है, सिटीजन्स अमेंडमेंट एक्ट, ये सिटीजन्स अमेंडमेंट एक्ट तो पास हो चुका है, आपको सिटीजन्स अमेंडमेंट एक्ट मिलेगा और मिलना तय है। अभी रूल्स बन रहे हैं, कोरोना के कारण थोड़ी सी उसमें रुकावट आ गई कोरोना के कारण, लेकिन जैसे जैसे कोरोना हट रहा है वैसे वैसे रूल्स भी तैयार हो रहे हैं और वो बहुत जल्द आपको उसकी सेवा मिलेगी। इसको भी आप ध्यान में रखेंगे और इसको हम पूरा करेंगे। क्या मंतव्य देखवा लो, मैं ঋতুস্মিন শর্মাৰ কাষলৈ যাম। ঋতুস্মিন শর্মা, এটা বৃহৎ ঘোষণা জে পি নাড্ডাই আজি শিলিগুৰিত কৰিছে মাত্র কেইটামান মুহূর্তৰ আগতে। কোরোনার বাবে কিছু পলম হৈছে, অতি সোনকালে ইয়াৰ ফলাফল, ইয়াৰ সুফল তেওঁলোকে লাভ কৰিব বুলি বিজেপিয়ে কৈছে। জ্যোতিদীপ, এইটো এটা বৃহৎ ঘোষণা আৰু ইয়াৰ পৰা বুজা যায় যে বিদেশীয়ে ভাৰতৰ নাগৰিকত্ব পোৱাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। যিসমূহ নিয়ম ইতিমধ্যে আইনত পৰিণত হৈছে, কিন্তু আইনখন ৰূপায়নো কৰিব লাগিব। ৰূপায়ন কৰিবলৈ যিসমূহ নিয়ম বনাব লাগে, সেই নিয়মসমূহ ইতিমধ্যে বনাই থকা হৈছে। কৰোণাৰ বাবে সেই কিছু পলম হৈছিলে, এতিয়া তেওঁ কৈছে কৰোণা লাহে লাহে আঁতৰি গৈছে, কিন্তু এই মুহূৰ্তত জে পি নাড্ডাই এটা বৃহৎ ঘোষণা কৰিছে যে ইয়াৰ সুফল দেশে পাবলৈ গৈ আছে। আৰু এইটো স্পষ্টভাৱে তেওঁ ইংগিত দি দিছে যে বিদেশীয়ে ভাৰতীয় হিন্দু বাংলাদেশীয়ে ভাৰতৰ নাগৰিকত্ব পোৱাৰ প্ৰক্ৰিয়াটো শুভাৰম্ভ ঘটিছে। ঋতুস্মিন, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আমি দৃশ্যাংশ দেখুৱাম, ৰাজ্যত যথেষ্ট প্ৰতিবাদ হৈছিলে কেবৰ সময়, তাৰপিছত কা হোৱাক লৈ যথেষ্ট প্ৰতিবাদৰ সৃষ্টি হৈছিলে। বিজেপি নিজৰ স্থিতিত আছিলে যে তেওঁলোকে কা বলবৎ কৰিলে, লোকসভা ৰাজ্যসভা ৰাষ্ট্ৰপতিয়ে চহী কৰিলে আৰু এতিয়া ৰূপায়নো কৰিব। বিজেপি নিজৰ স্থিতিত অটল আছে আৰু পশ্চিমবংগত যেতিয়া বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে ক'ব কিছু আমাৰ পলম হৈছে কৰোণাৰ বাবে, ৰূপায়ন হৈ যাব আৰু হিন্দু বাংলাদেশীয়ে নাগৰিকত্ব পাব, গতিকে বিজেপি নিজৰ স্থিতিত অটল আছে, প্ৰতিবাদৰ যে কোনো মূল্য নাই আজি পুনৰবাৰ স্পষ্ট হৈ গ'ল। বিজেপিৰ কা আগৰ কেব আৰু এতিয়া কাৰ, আগৰ পৰাই নিজৰ যি স্থিতি আছিলে সেই স্থিতিত বিজেপি আগতো অটল আছে, এতিয়াও অটল আছে। আৰু তেওঁলোকে কাখন আনিছে, আইনত পৰিণত কৰিছে, এতিয়া ৰূপায়ন কৰিব, তেওঁলোকৰ সেইটো নিৰ্বাচনী ইস্তাহাৰতো আছিলে, কা কেবক লৈ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ সভাতো অংশগ্ৰহণ কৰিছিলে, গতিকে এটা নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিলে, তেওঁলোকৰ নিৰ্বাচনৰ আগতে এই ঘোষণা কৰিছে। আৰু এতিয়া যিহেতু আইনত পৰিণত হ'ল, এতিয়া সময় কেৱল কাৰ্যকৰী কৰিব লাগে, কিন্তু কৰোণাৰ কাৰণে কাৰ্যকৰী কৰিব পৰা নগ'ল, কৰোণা লাহে লাহে আঁতৰিছে বুলি তেওঁলোকে দাবী কৰিছে। আৰু এতিয়া কা কাৰ্যকৰী কৰিব, আৰু কাৰ্যকৰীকৰণ মানে কি জ্যোতিদীপ, এতিয়াৰ পৰা হিন্দু বাংলাদেশীসকলে এটা প্ৰক্ৰিয়াৰ মাজেদি এপ্লাই কৰিব লাগিব, যিসকলক নাগৰিকত্ব দিয়াৰ কথা কৈছে, যিসকল বাংলাদেশৰ পৰা আহিছিলে সেই নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত, তেওঁলোকক এতিয়া ভাৰতৰ নাগৰিকত্ব দিয়াৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব। কিন্তু সেই প্ৰক্ৰিয়া কেনেকৈ দিব, তাৰ বাবে কিছুমান ফৰ্মেলিটি তেওঁলোকে ফিল আপ কৰিব লাগিব, কিছুমান তেওঁলোকে আবেদন কৰিব লাগিব, কি আবেদন কৰিব লাগিব, কি বুলি লিখিব লাগিব, অনলাইন হ'বনে অফলাইন হ'ব,
क्या डकुमेन्ट्स लगभग निकी जी आईनी प्रक्रिया थके प्रक्रिया काम इतिम्य आरम्भ हो गई है और शीघ्र देखे कार एटा सूफल पा विरोधित चल बीजेपी आगत अटल आक लिया अटल आगलो अटल हो হয় আজি যেটো যদি চাই শিলিগুড়িত পশ্চিমবংগত গৈ এই কথা তেওঁ উল্লেখ কৰিছে পশ্চিমবংগত যথেষ্ট সংখ্যক তাতো যথেষ্ট সংখ্যকে নাগৰিকত্ব পাব অসমত বহুতে নাগৰিকত্ব পাব যিসকল ইয়াৰ আগতে অবৈধ বুলি গণ্য হৈ আছিলে বা তেওঁলোকৰ নাগৰিকত্ব নাছিলে গতিকে নিয়মাৱলী ৰুলস বনাই থকা হৈছে অতি সোনকালে এই ৰুলসসমূহ সম্পূৰ্ণ হ'ব আৰু তাৰ পিছতে নাগৰিকত্ব পোৱা প্ৰক্ৰিয়াটো আৰম্ভ হ'ব যিসকলে প্ৰতিবাদ কৰি আছিলে বিভিন্ন দল এই কা আন্দোলনৰ আলম লৈতে ৰাজ্যত কেইবাটাও ৰাজনৈতিক দল হৈছে এজিপি হৈছে ৰাইজৰ দল হৈছে অন্যান্য কেইবাটাও ৰাজনৈতিক দল গঠন হৈছে গতিকে তেওঁলোকৰ দল গঠন কৰিছে কিন্তু এই বিষয়ে বিজেপি স্পষ্ট তেওঁলোকে নাগৰিকত্ব দিব গতিকে কৰবাত নহয় কৰবাত অসমৰ নিৰ্বাচনতো এইটো এটা ইস্যু হ'ব কিন্তু ইস্যু হলেও বিজেপিয়ে কৈছে আমি নাগৰিকত্ব দিম নিয়মাৱলী আমি বনাইছোঁ অসমৰ নিৰ্বাচনত একৈশৰ নিৰ্বাচনত কা এটা নিশ্চিতভাৱে নিৰ্বাচনী ইস্যু হ'ব কাৰণ কা কেপ তাৰপিছত কা এই প্ৰতিবাদক লৈয়ে অসমত কেইবাটাও ৰাজনৈতিক দল গঠন হৈছে অজিত ভূঞা ডাঙৰীয়াই এটা ৰাজনৈতিক দল গঠন কৰিছে অখিল গগৈ নেতৃত্বত ৰাজনৈতিক দল হৈছে আছুৰ মজিয়াৰ পৰা পুনৰ এটা ৰাজনৈতিক দল হৈছে সকলো কিন্তু এই কাৰ আন্দোলনক লৈ আহিছে গতিকে 2021 চনৰ নিৰ্বাচনত কা এটা ইছ্যু হ'ব কিন্তু জ্যোতিদীপ আমি এইটো পাহৰিবলৈ নহ'ব যে বিগত লোকসভা নিৰ্বাচনৰ কিন্তু কেৱক লৈ তীব্ৰ প্ৰতিবাদ হৈছিল তাৰপিছতো বিজেপিয়ে কিন্তু অসমত ভাল ফলাফল পাইছিল এক নম্বৰ কথা দুই নম্বৰ কথা এই কাৰ বাবে অসমত কিমান লোকচান হয় বিজেপি নাজানো তাতকৈ কিন্তু বহুগুণ লাভ পশ্চিমবংগত হ'ব গতিকে কা বিজেপি এটা নিৰ্বাচনী ইছ্যু হ'ব আৰু এই ইছ্যুত কিন্তু বিজেপি লাভান্বিত হ'ব বিশেষকৈ পশ্চিমবংগত ধন্যবাদ জনাইছো ঋতুস্মিন শর্মা অবিকেক তথ্য জনার বাবে কিন্তু পুনর্বার সেই ডাঙর খবরটা আমি আপনার ফুল প্লেট ব্রেকিং নিউজের সহায় জানাম একটা বিগ ব্রেকিং নিউজ কেন বিজেপির রাষ্ট্রীয় সভাপতি স্পষ্টভাবে প্রকাশ করলে জে পি নাড্ডায় উল্লেখ করলে যে কা অতি শীঘ্রই রূপায়ণ হব ইতিমধ্যে কার রূপায়ণের বাবে যে প্রক্রিয়া নিয়মাবলী ইতিমধ্যে প্রস্তুত করে পড়ছে আর কার ফলাফল লাভ করা সুনিশ্চিত বলে জনতাক প্রতিশ্রুতি দিছে জে পি নাড্ডায় কার রুলস এই মুহূর্তত প্রস্তুত করে থাকা হয়েছে নিয়মাবলী প্রস্তুত করে থাকা হয়েছে করোনার বাবে কার রূপায়ণত কিছু পলম হয়েছে কিন্তু এটা করোনা শেষ হয়েছে গতি কার ফলাফল আপনাদের পুয়া আরম্ভ করব বলে বিজেপির রাষ্ট্রীয় সভাপতিগুলি শিলিগুড়িত আজি স্পষ্টভাবে প্রকাশ করে কৈছে যে কা অনাটত বিজেপি দৃঢ় প্রতিজ্ঞ আসলে কা তেওঁলোকে আনিলে কাক বলবৎ করিলে আর কার ফলাফল এতিয়া দেশের জনতায় লাভ করব বলে স্পষ্টভাবে কৈছে অবশ্যই ইয়াক লৈ যিমান প্রতিবাদ হলেও সকলো প্রতিবাদক নেউচি বিজেপি নিজের স্থিতি স্পষ্ট হয়ে থাকিলে অটল হয়ে থাকিলে হাজার হাজার লোকে প্রতিবাদ করলে একাংশ শহীদ হল কিন্তু বিজেপি নিজের স্থিতিতে আছে আর বিজেপিয়ে কৈছে কার ফলাফল তেওঁলোকে দিব আর বিজেপির রাষ্ট্রীয় সভাপতিয়ে শিলিগুড়িত আজি এই কথা আনুষ্ঠানিকভাবে ঘোষণা করেছে জে পি নাড্ডার সেই মন্তব্যটো পুনর্বার আমি টাইম এইটর দর্শকক দেখাই লিছো যাহা তক সি এ এ কা সওয়াল হ্যাঁ সিটিজেন্স অ্যামেন্ডমেন্ট অ্যাক্ট ये सिटीजन्स अमेंडमेंट एक्ट तो पास हो चुका है आपको सिटीजन अमेंडमेंट एक्ट मिलेगा और मिलना तय है अभी रूल्स बन रहे हैं कोरोना के कारण थोड़ी सी उसमें रुकावट आ गई कोरोना के कारण लेकिन जैसे जैसे कोरोना हट रहा है वैसे वैसे रूल्स भी तैयार हो रहे हैं और वो बहुत जल्द आपको उसकी सेवा मिलेगी इसको भी आप ध्यान में रखेगा और इसको हम पूरा करेंगे जहां तक सीएए का सवाल है सिटीजन्स अमेंडमेंट एक्ट ये सिटीजन्स अमेंडमेंट एक्ट तो पास हो चुका है आपको सिटीजन्स अमेंडमेंट एक्ट मिलेगा और मिलना तय है अभी रूल्स बन रहे हैं कोरोना के कारण थोड़ी सी उसमें रुकावट आ गई कोरोना के कारण लेकिन जैसे जैसे कोरोना हट रहा है वैसे वैसे रूल्स भी तैयार हो रहे हैं और वो बहुत जल्द आपको उसकी सेवा मिलेगी इसको भी आप ध्यान में रखेंगे और इसको हम पूरा करेंगे यह मंत्रव्य शुनिले जेपी नड्डा स्पष्ट भावे प्रकाश करिले का आमी नामानु बुली अहोमे प्रतिबाद करिसिले व्यापक भावे प्रतिबाद करिसे आजिउ प्रतिबाद करि आसे किन्तु तार माजते बीजेपीए स्पष्ट करि दिसे कोरोनार बाबे রুলস বনা নাছিলে কিছু পলম হৈছিলে এতিয়া করোনা শেষ হৈছে নিয়মাবলী এতিয়া প্রস্তুত করে থকা হৈছে আর অতি শীঘ্রে কার জড়িয়তে যিসকল বাংলাদেশৰ পৰা অহা যিসমূহ বাংলাদেশৰ মাইনৰিটি আছে হিন্দু বাংলাদেশী আছে তেওঁলোকে নাগৰিকত্ব পোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু শিলিগুড়িত ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই স্পষ্টভাৱে প্ৰকাশ কৰিছে যে অতি সোনকালে কাৰ অধীনত ফলাফল লাভ কৰিব নাগৰিকত্ব দিয়া প্ৰক্ৰিয়া আৰম্ভ হ'ব কা নামানো বুলি যিমানেই প্ৰতিবাদ হৈ নাথাকক কিয় বিজেপি নিজৰ স্থিতিত অটল হৈ আছে আৰু জে পি নাড্ডাই সেই কথা স্পষ্টভাৱে প্ৰকাশ কৰিলে